আকৌ অসমে কেতিয়া ঘূৰাই পাব বিশেষ ৰাজ্যৰ মৰ্যাদা? বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ দৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰত বিশেষ ৰাজ্যৰ দাবী উত্থাপন কৰিব পাৰিবনে? ৰাজ্যখনক আৰ্থিক সংকটৰ পৰা ৰক্ষা কৰিব পাৰিবনে হিমন্ত সৰ্বানন্দ অথবা অতুল বৰাই? চাৰিশৰ দেউনা পাৰ কৰিব নোৱাৰিলেও আঞ্চলিক শক্তিৰ সহায়ত বিজেপিয়ে কেন্দ্ৰত তৃতীয়বাৰৰ বাবে মিত্ৰজোঁটৰ চৰকাৰ গঠন কৰিলে। যি মিত্ৰজোঁটৰ এতিয়া সুবিধা লোৱাত অকণো পিছহুহুকা নাই বিহাৰৰ মুখ্যমন্ত্ৰী তথা জে ডি ইউৰ মুৰব্বী নীতিশ কুমাৰ। চৰকাৰ গঠন হোৱাৰ পাছতে নীতিশ কুমাৰে বিচাৰিছে বিশেষ ৰাজ্যৰ মৰ্যাদা। হয়, বিহাৰক বিশেষ ৰাজ্যৰ মৰ্যাদা দিয়াৰ দাবী উত্থাপন কৰিছে নীতিশ কুমাৰে। যি বিশেষ ৰাজ্যৰ মৰ্যাদা এসময়ত অসমৰো আছিল, কিন্তু 2014 চনত কেন্দ্ৰত বিজেপি চৰকাৰ গঠন হোৱাৰ পাছতেই এই মৰ্যাদা আঁতৰাই দিয়া হয়, যাৰ ফলত বিভিন্ন সমস্যাৰ সন্মুখীন হয় ৰাজ্যখন। গভীৰ অৰ্থনৈতিক সংকটত ভুগিছে ৰাজ্য। প্ৰতি বছৰে বান গৰাখহনীয়াত বিস্তৰ ক্ষতিৰ সন্মুখীন হয় অসম। শিল্প বিনিয়োগৰ দুৰৱস্থা, কৃষিখণ্ডৰ পয়া লগা অৱস্থা, নিবনুৱা সমস্যাৰ জুৰুলা কৰিছে ৰাজ্যখনক। কিন্তু অসমক দেশৰ ভিতৰতেই শীৰ্ষৰ 5 ৰাজ্যৰ স্থান দিয়াৰ সপোন দেখুওৱা হিমন্ত বিশ্ব শৰ্মা এই ক্ষেত্ৰত চকু মুদা কুলি। আজি পৰ্যন্ত এই সন্দৰ্ভত এটা শব্দ উচ্চাৰণ নকৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, অতুল বৰা, প্ৰমোদ বড়ো কোনোৱেই। উল্লেখযোগ্য যে পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ অধীনত 1969 চনত আন কেইবাখনো ৰাজ্যৰ লগতে অসমে লাভ কৰিছিল বিশেষ ৰাজ্যৰ মৰ্যাদা। কিন্তু 2014 চনত কেন্দ্ৰত নৰেন্দ্ৰ মোদী চৰকাৰ গঠন হোৱাৰ পাছতেই কাঢ়ি লোৱা হয় এই মৰ্যাদা। কেৱল বিশেষ ৰাজ্যৰ মৰ্যাদাই কাঢ়ি লোৱা হোৱা নাই, বিগত 9 বছৰে কেৱল উন্নয়নৰ টোপ দি ফুচুলাই ৰাখিলে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰখনে। কেৱল নিৰ্বাচনৰ সময়ত অসমলৈ বাতি কাঢ়ি ফুৰা নৰেন্দ্ৰ মোদী নেতৃত্বাধীন এই বিজেপি চৰকাৰখনে কেৱল শোষণ কৰিলে ৰাজ্যখন, য'ত পূৰ্ণৰূপে সহযোগিতা কৰিলে ৰাজ্যিক বিজেপিৰ লগতে এসময়ৰ শক্তিশালী আঞ্চলিক ৰাজনৈতিক শক্তি অসম গণ পৰিষদ দলে। বাৰিষা বানে জুৰুলা কৰা ৰাজ্যবাসীক এমুঠি সাহাৰ্য দিয়া অসম চৰকাৰখনে কেবিনেটত ডকচি খালে। কিন্তু অসমক বিশেষ ৰাজ্যৰ মৰ্যাদা দিয়াৰ বাবে কোনো সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰিলে। উল্লেখযোগ্য যে আজি পৰ্যন্ত বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিব নোৱাৰিলে জাতি মাটি ভেটিৰ কথা কোৱা সৰ্বানন্দ সোণোৱালে। আনকি অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিনিয়োগৰ ক্ষেত্ৰখন আকৰ্ষিত কৰিবলৈ কংগ্ৰেছ চৰকাৰে কাৰ্যকৰী কৰা নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট প্ৰমোশ্যন পলিচিও প্ৰত্যাহাৰ কৰিলে মোদী চৰকাৰে। আনকি সোৱণশিৰিৰ দৰে 2000 মেগাৱাটৰ ভয়াৱহ নদী বান্ধ নিৰ্মাণ কৰা ৰাজ্যখনত নাই পৰ্যাপ্ত নিজস্ব বিদ্যুৎ উৎপাদন ক্ষমতা। 2018 চনত বিদ্যুৎ উৎপাদনৰ সংস্থাপিত ক্ষমতা আছিল 371.2 মেগাৱাট। 2020-21 বৰ্ষত ই হয়গৈ 341.15 মেগাৱাট। কিন্তু ৰাজ্যখনৰ বিদ্যুতৰ চাহিদা হৈছে 2500 মেগাৱাট। তদুপৰি ৰাজ্যত দেখা গৈছে কৃষিখণ্ডৰ লেওলোৱা অৱস্থা। উৎপাদিত ফচলৰ উপযুক্ত দামৰ অভাৱৰ পৰা আৰম্ভ কৰি কৃষিৰ সৈতে জড়িত বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈছে ৰাজ্যবাসী। লগতে নিবনুৱা সমস্যা, স্বাস্থ্যখণ্ডৰ অৱনতি, শিক্ষাখণ্ডৰ বিভিন্ন সমস্যাই ৰাজ্যখনক অধিক দুৰ্বল কৰি তুলিছে। কিন্তু ৰাজহ সংগ্ৰহৰ বাবে মত বিকৃত গুৰুত্ব আৰোপ কৰা হিমন্ত বিশ্ব শৰ্মাই বিশেষ ৰাজ্যৰ মৰ্যাদা লোৱাৰ ক্ষেত্ৰত নিষ্প্ৰভ ভূমিকা লোৱা দেখা গৈছে। সমান্তৰালকৈ নিমাত, অতুল বৰা, সৰ্বানন্দৰ লগতে প্ৰমোদ বড়ো ডাঙৰীয়াও।